ঘৰৰ পৰা পুৱা ওলাওঁতেও সতৰ্ক হওক। পুৱাই ঘূৰি ফুৰিছে মহানগৰীত চিলনি চোৰ। দেখুৱাম পুৱা 7:17 এক দৃশ্য। মুহূৰ্ততে মহিলাগৰাকীৰ হাতৰ বেগটো থপিয়াই নিলে চিলনি চোৰে। মহিলাগৰাকী একো উমঘমকেই নাপালে হঠাৎ হলখি হাতৰ বেগটো থপিয়াই দৌৰ বাইক আৰোহীৰ। ঘটনাটো বেলতলা চন্দন নগৰৰ। জানিব পৰা মতে মহিলাগৰাকীৰ বেগটোত আছিল কিছু নগদ ধন আৰু মোবাইল ফোন। পুৱাৰ ভাগত মানুহৰ চলাচল কিছু কম থাকে বাবে মহিলাগৰাকীয়ে কোনো সহায় লাভ কৰিব নোৱাৰিলে, কিন্তু নিজেই কিছু দূৰলৈ চিলনি চোৰক ধৰিবলৈ খেলি যায়। ৰাজপথত এনেদৰে চিলনি চোৰৰ সন্ত্ৰাসে বিপদত পেলাইছে পথচাৰী। গতিকে পুৱাৰ ভাগতো এতিয়া সতৰ্ক হোৱা প্ৰয়োজন। ঘৰৰ পৰা ওলাওঁতেই আপুনি সাৱধান হ'ব, কিয়নো ধৰিবই নোৱাৰিব বাইক আৰোহীৰ ৰূপত কেতিয়া হেলমেট পিন্ধা চিলনি চোৰে আপোনাৰ বেগটো বা সোণৰ চেইন কাঢ়ি নিয়ে। এতিয়া খোজে প্ৰতি সাৱধান নহ'লে বিপদত পৰিব লাগিব, কিয়নো এনেদৰে ঘূৰি ফুৰিছে এতিয়া মহানগৰীত চিলনি চোৰ। ব্যুৰো ৰিপৰ্ট, টাইম 8।